যোৰহাটৰ পৰাজয়ৰ শোক পাহৰিব পৰা নাই বিজেপিয়ে। সেইবাবে অন্ত পৰা নাই বিজেপিৰ মন্থন বিশ্লেষণ। কাইলৈ বিজেপিৰ গুৰুত্বপূৰ্ণ বিষয়ববীয়া বৈঠক। সমষ্টি ভিত্তিক পৰ্যালোচনা কৰিবলৈ সাজু ৰাজ্যিক বিজেপি। শনিবাৰে দুপৰীয়া 11 বজাৰ পৰা হ'ব ৰাজ্যিক বিষয়ববীয়াৰ বৈঠক। 1 বজাৰ পৰা হ'ব বৰ্ধিত বিষয়ববীয়া বৈঠক। বৈঠকত তন্ন তন্নকৈ বিশ্লেষণ কৰা হ'ব প্ৰতিটো সমষ্টি। যোৰহাট লোকসভা সমষ্টিৰ 9 বিধানসভা সমষ্টিৰ ধৰণে কোন কোন জিলা আৰু বিধানসভা সমষ্টিত হ্ৰাস হ'ল বিজেপিৰ ভোট? বিজেপিৰ ভোট হ্ৰাসৰ কাৰণ কি? কিয় বিজেপিক প্ৰত্যাখ্যান কৰিলে জনতাই? এই সকলোবোৰ বিশদভাৱে পৰ্যালোচনা কৰিব ৰাজ্যিক বিজেপিৰ নেতৃত্ব আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পিছে বাজপেয়ী ভৱনত অনুষ্ঠিত হ'বলগীয়া এই বৈঠকক লৈ শংকিত বহু জিলাৰ সভাপতি আৰু বিধায়ক, কিয়নো বিজেপিৰ লক্ষ্য অনুসৰি 10% ভোট বৃদ্ধিৰ লক্ষ্য আছিল প্ৰতিটো সমষ্টিত। পিছে ৰাজ্যিক বিজেপিৰ নেতৃত্বৰ এনে লক্ষ্যত কিমান সফল জিলা সভাপতি আৰু বিধায়কসকল, তাৰ সূক্ষ্ম বিশ্লেষণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এক কথাত, এই বৈঠকতে নিৰ্ভৰ কৰিব বিধায়ক আৰু জিলা সভাপতিসকলৰ ভৱিষ্যৎ। ৰিপৰ্ট বেয়া হলে জিলা সভাপতি সলনি হোৱাৰ সম্ভাৱনা আছে। একেদৰে 24ৰ ফলাফলৰ ওপৰতে নিৰ্ভৰ হ'ব বহু বিধায়কৰ 26ৰ টিকট। তেনে সময়ত এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমষ্টি ভিত্তিক প্ৰতিবেদন দিবলৈ সাজু হৈছে এইসকল বিধায়ক। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। যোৰহাটৰ পৰাজয়ৰ শোক পাহৰিব পৰা নাই বিজেপিয়ে। সেইবাবে অন্ত পৰা নাই বিজেপিৰ মন্থন বিশ্লেষণ। কাইলৈ বিজেপিৰ গুৰুত্বপূৰ্ণ বিষয়ববীয়া বৈঠক। সমষ্টি ভিত্তিক পৰ্যালোচনা কৰিবলৈ সাজু ৰাজ্যিক বিজেপি। শনিবাৰে দুপৰীয়া 11 বজাৰ পৰা হ'ব ৰাজ্যিক বিষয়ববীয়াৰ বৈঠক। 1 বজাৰ পৰা হ'ব বৰ্ধিত বিষয়ববীয়া বৈঠক। বৈঠকত তন্ন তন্নকৈ বিশ্লেষণ কৰা হ'ব প্ৰতিটো সমষ্টি। যোৰহাট লোকসভা সমষ্টিৰ 9 বিধানসভা সমষ্টিৰ ধৰণে কোন কোন জিলা আৰু বিধানসভা সমষ্টিত হ্ৰাস হ'ল বিজেপিৰ ভোট? বিজেপিৰ ভোট হ্ৰাসৰ কাৰণ কি? কিয় বিজেপিক প্ৰত্যাখ্যান কৰিলে জনতাই? এই সকলোবোৰ বিশদভাৱে পৰ্যালোচনা কৰিব ৰাজ্যিক বিজেপিৰ নেতৃত্ব আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পিছে বাজপেয়ী ভৱনত অনুষ্ঠিত হ'বলগীয়া এই বৈঠকক লৈ শংকিত বহু জিলাৰ সভাপতি আৰু বিধায়ক, কিয়নো বিজেপিৰ লক্ষ্য অনুসৰি 10% ভোট বৃদ্ধিৰ লক্ষ্য আছিল প্ৰতিটো সমষ্টিত। পিছে ৰাজ্যিক বিজেপিৰ নেতৃত্বৰ এনে লক্ষ্যত কিমান সফল জিলা সভাপতি আৰু বিধায়কসকল, তাৰ সূক্ষ্ম বিশ্লেষণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এক কথাত, এই বৈঠকতে নিৰ্ভৰ কৰিব বিধায়ক আৰু জিলা সভাপতিসকলৰ ভৱিষ্যৎ। ৰিপৰ্ট বেয়া হলে জিলা সভাপতি সলনি হোৱাৰ সম্ভাৱনা আছে। একেদৰে 24ৰ ফলাফলৰ ওপৰতে নিৰ্ভৰ হ'ব বহু বিধায়কৰ 26ৰ টিকট। তেনে সময়ত এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমষ্টি ভিত্তিক প্ৰতিবেদন দিবলৈ সাজু হৈছে এইসকল বিধায়ক। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।